বৈঠালাংসুল বিদ্যালয় সমিতিকে আতঙ্কময় পরিবেশ। সৌদিহে উড়াবাতরি উড়াইছে, উড়াবাতরি উড়াইছে যে বিদ্যালয়ত বেজি দিয়া হবে, ভয়ানক বেজি দিব বিদ্যালয়। বেজি লওয়ার পিছত ছাত্র ছাত্রীর ভবিষ্যতে সন্তান জন্ম নহব, বেজি ললে মৃত্যু হব পারে। স্বয়ং আর এস এসর বিদ্যালয়ত চলিছে এনে অপপ্রচার। বৈঠালাংসুর এই বিদ্যালয়লৈ মন কৰক, বিদ্যালয়ত এতিয়া তলা বন্ধ। অভিভাবকে ছাত্র ছাত্রীসকলক অহাত বাধা দিছে। আমি চাইবাৰটাকে স্কুল কৰিলোঁ, তেনেহতে কিছু ওৰালকৈ পালোঁ যে বেজি এটা আতংক হৈছে। আৰু আমাৰ ওচৰ চুবুৰীয়া যিবিলাক বিদ্যালয় আছিল সেই বিদ্যালয়বিলাক ছুটি দিয়া বুলি গম পাই আৰু আমিও ততাতৈয়াকৈ যিহেতু ছাত্র ছাত্রীখিনি এটা ওৰাবাতৰিত সন্তুষ্ট হৈছিল আৰু সেইকাৰণে আমি ছুটি দিলোঁ। আৰু আজি কিছু পৰিমাণে আজি আহিছে ছাত্র ছাত্রী, কিন্তু যি ধৰণৰ ছাত্র ছাত্রী হাৰ হ'ব লাগিছিল আজি অলপ কমিছে। ওৰাবাতৰিয়ে হয়তো কিছু ইয়াৰ প্ৰভাৱ পৰিছে বুলি মোৰ অনুমান। এনে অৱস্থাত অসুবিধাত পৰিছে শিক্ষক শিক্ষয়িত্ৰীসকল যে এইটো এটা ওৰাবাতৰি, তোমালোকে এনেকুৱা ধৰণৰ ওৰাবাতৰিত আশ্বস্ত নহবা বা ভয় নাখাবা। আৰু আমি যিহেতু বিদ্যালয়খনৰ আমি গাৰ্জেন আমি আছোঁ, সেইকাৰণে অভিভাৱক আৰু ছাত্ৰ ছাত্ৰীসকলক আমি বিদ্যালয়ত নিয়মীয়া উপস্থিতিৰ বাবে আহ্বান জনাইছোঁ। উল্লেখযোগ্য যে প্ৰথম অৱস্থাত নামনি অসমত এনেধৰণৰ ওৰাবাতৰি বিয়পি পৰিছে, এতিয়া এই ওৰাবাতৰি সম্প্ৰচাৰিত হৈছে আন আন অঞ্চললৈ। লক্ষীপ্ৰসাদ নাথ, আসাম টক্স, বৈঠালাংসুৰ।